পাচলির ভিতর অন্যতম সুস্বাদু এবিধ পাচলি হয়েছে বেঙেনা। বেঙেনার আছে বহু উপকারী গুণ, কিন্তু সাবধান, আপনার শরীর যদি আছে এই সমূহ সমস্যা, তেন্তে বেঙেনার সদায় দূরত থাকক, নহলে আপনার শরীর সৃষ্টি হব পারে গুরুতর সমস্যা। এক, রক্তহীনতা। যদি আপনি রক্তহীনতাত ভুগি আছে, তেন্তে আজিয়েই বেঙেনা পরিহার করক। বিভিন্ন গবেষণা অনুসরি বেঙেনা গ্রহণ করিলে রক্তকণিকা গঠনত বাধার সৃষ্টি হব পারে, ইয়ার বাবে শরীরত সৃষ্টি হব পারে ভয়ঙ্কর সমস্যার। দুই, এলার্জি। শরীরের বিভিন্ন এলার্জিত ভুগি থকা ব্যক্তি সকলে বেঙেনা খোৱাৰ পৰা বিৰত থকা উচিত। বহু গবেষণা অনুসৰি এলার্জি থকা ব্যক্তিয়ে বেঙেনা খালে সেই এলার্জির প্রকোপ আৰু অধিক বৃদ্ধি হব পাৰে। তিনি, এপেণ্ডিসাইটিস। এপেণ্ডিসাইটিস বর্তমান সময়ত মানুহৰ মাজত এক সুলভ সমস্যা। ডেকাৰ পৰা বুঢ়ালৈকে সকলো বয়সৰ ব্যক্তিৰেই এপেণ্ডিসাইটিস হব পাৰে। এপেণ্ডিসাইটিসত ভোগা রোগীয়ে বেঙেনা খোৱাটো অনুচিত। বেঙেনাত অক্সালেট থাকে, যি বৃক্কর বাবে অত্যন্ত ক্ষতিকারক। চারি, চকুর জ্বলাপোড়া। চকুর বিভিন্ন সমস্যাত ভোগা রোগীসকল বেঙেনা খোৱাৰ পৰা বিৰত থকা উচিত। গবেষণা অনুসৰি বেঙেনায় পূৰ্বৰ পৰা হৈ থকা চকুৰ সমস্যাসমূহ আৰু অধিক বৃদ্ধি কৰিব পাৰে। পাঁচ, হতাশা। আধুনিক যুগৰ এক অভিশাপৰ নাম হতাশা। হতাশাত ভোগা ব্যক্তিসকলৰ পৰিচৰ্যাৰ ক্ষেত্ৰত অত্যন্ত সাৱধানতা অৱলম্বন কৰাটো উচিত। হতাশাত ভোগা ব্যক্তিসকল বেঙেনা খোৱাৰ পৰা বিৰত থকা উচিত, কাৰণ হতাশাত ভোগা ব্যক্তিসকলে যিসমূহ ঔষধ গ্ৰহণ কৰে বেঙেনাই সেই ঔষধসমূহৰ প্ৰভাৱ হ্ৰাস কৰিব পাৰে। এইসমূহ তথ্য বিভিন্ন উৎসৰ পৰা সংগৃহীত আৰু কেৱল প্ৰাথমিক জ্ঞানৰ বাবেহে প্ৰচাৰিত। বিশদ তথ্যৰ বাবে বিশেষজ্ঞৰ কাষ চাপিব। নিউজ ডেস্ক, প্ৰকাশ লাইভ। প্ৰকাশ লাইভৰ যোৰহাটস্থিত কাৰ্যালয়ৰ বাবে এংকৰ, ৰিপৰ্টাৰ, ডেস্ক এছিষ্টেণ্ট আৰু ভিডিঅ' এডিটৰৰ আৱশ্যক। দৰমহা যোগ্যতা অনুযায়ী প্ৰদান কৰা হ'ব। ইচ্ছুক ব্যক্তিসকলে নিজৰ বায়'ডাটা কাৰ্যালয়ত জমা দিয়াৰ লগতে ইমেইল আৰু হোৱাটছএপ যোগেও আমালৈ প্ৰেৰণ কৰিব পাৰে। এংকৰ, ৰিপৰ্টাৰ আৰু ডেস্ক এছিষ্টেণ্ট পদৰ আবেদনৰ বাবে প্ৰাৰ্থীগৰাকীৰ ন্যূনতম অৰ্হতা স্নাতক হ'ব লাগিব। আমাৰ হোৱাটছএপ নাম্বাৰটি হৈছে 7575970970। নম্বৰটি পুনৰ কৈ দিছো, 7575970970। মেইল আইডি prakashlife.official@gmail.com। কণ্ঠশিল্পীৰ পৰা নৃত্যশিল্পীলৈ, কৌতুক অভিনেতাৰ পৰা যাদুকৰলৈ, নিজ নিজ ক্ষেত্ৰত নক্ষত্ৰৰ দৰে জিলিকি থকা ব্যক্তিসকলৰ সৈতে এক আছুতীয়া সাক্ষাৎকাৰৰ অনুষ্ঠান প্ৰকাশ লাইভৰ বিশেষ নিবেদন নক্ষত্ৰ। এই অনুষ্ঠানৰ জৰিয়তে প্ৰত্যেক শনিবাৰে আমি লৈ আহিম নিজৰ কৰ্ম আৰু প্ৰতিভাৰ জোৰত নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱা একো একোজন তাৰকা, আৰু জানিম তেওঁৰ পেচাৰ পৰা নিচালৈকে, প্ৰেমৰ পৰা সংঘাতলৈকে, শূন্যৰ পৰা সফলতাৰ উচ্চ শিখৰলৈ তেওঁৰ যাত্ৰাৰ লগতে তেওঁৰ একান্ত ব্যক্তিগত বহু কথা। অনুষ্ঠানটিৰ আগ ধৰিব প্ৰকাশ লাইভৰ এছ'চিয়েট এডিটৰ স্বপ্ননীল শইকীয়াই। তেন্তে প্ৰিয় দৰ্শক, চাবলৈ নাপাহৰিব প্ৰকাশ লাইভৰ বিশেষ নিবেদন স্বপ্ননীলৰ সৈতে নক্ষত্ৰ।